খহনীয়াত জাহ গৈছে ডিব্ৰু ছৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। ডিব্ৰু ছৈখোৱাই ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা হেৰুওৱাৰ উপক্ৰম। 2023লৈ কেৱল 216 বৰ্গ কিলোমিটাৰ মাটিহে বাকী। ইফালে পবা সংৰক্ষিত বনাঞ্চললৈ বন্যপ্ৰাণী অভয়াৰণ্যৰ স্বীকৃতি। সদনত ঘোষণা বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ। এফালে চৰকাৰে পবা সংৰক্ষিত বনাঞ্চলক বন্যপ্ৰাণী অভয়াৰণ্যৰ স্বীকৃতি দিছে, তাৰ এদিন আগত বনমন্ত্ৰীৰ মুখতেই প্ৰকাশ ডিব্ৰু ছৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভয়ংকৰ তথ্য। পবা সংৰক্ষিত বনাঞ্চলক বন্যপ্ৰাণী অভয়াৰণ্যৰ স্বীকৃতি দিয়াক লৈ অসমৰ সকলো সুখী যদিও ডিব্ৰু ছৈখোৱালৈ আহি পৰা ভয়াৱহ সংকটৰ বাবে সকলো চিন্তান্বিত। উল্লেখ্য যে ধেমাজিবাসী ৰাইজ আৰু বহুতো দল সংগঠনৰ তথা পৰিৱেশ সচেতন লোকৰ দীৰ্ঘদিনীয়া দাবী আছিল পবা সংৰক্ষিত বনাঞ্চলক উন্নীত কৰা। চলিত বিধানসভাৰ শৰৎকালীন অধিৱেশনত বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে সেই ন্যায্য দাবী মানি লৈ পবা সংৰক্ষিত বনাঞ্চলক বন্যপ্ৰাণী অভয়াৰণ্যলৈ উন্নীত কৰে। ইয়াৰ লগে লগে পবা বন্যপ্ৰাণী অভয়াৰণ্যৰ সংৰক্ষণ আৰু জীৱ জন্তুৰ বাবে অধিক সুৰক্ষিত পৰিৱেশ সৃষ্টিত সহায়ক হ'ব। কিন্তু এইখিনিতেই আন এটা প্ৰসংগত চিন্তিত ৰাজ্যবাসী। বৃহস্পতিবাৰে সদনত চাবুৱাৰ বিধায়ক পোনাকণ হাজৰিকাই ডিব্ৰু ছৈখোৱা ৰাষ্ট্ৰীয় উদ্যান সন্দৰ্ভত গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰে। সেই প্ৰশ্নৰ উত্তৰত বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে প্ৰকাশ কৰে উদ্বেগজনক তথ্য। 1999 চনত 340 বৰ্গ কিলোমিটাৰ সামৰি গঠন হোৱা ৰাষ্ট্ৰীয় উদ্যানখন ব্যাপক খহনীয়াৰ কবলত পৰিছে। ইতিমধ্যে খহনীয়াত জাহ গৈছে ডিব্ৰু ছৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ 123.47 বৰ্গ কিলোমিটাৰ মাটি। গতিকে ৰাষ্ট্ৰীয় উদ্যানখনৰ কেৱল 216.53 বৰ্গ কিলোমিটাৰ এলেকাহে বাকী আছেগৈ। দ্বিতীয় বিশ্বযুদ্ধত ব্ৰিটিছে ব্যৱহাৰ কৰা ঘোঁৰাসমূহ অসমতে এৰি গৈছিল। পৰৱৰ্তী সময়ত সেই ঘোঁৰাবোৰেই বনৰীয়া হৈ পৰে আৰু ডিব্ৰু ছৈখোৱাত ঘোঁৰাবোৰৰ স্থিতি। তেতিয়াৰে পৰা বন ঘৰচীয়া ঘোঁৰাৰ বাবে বিখ্যাত ডিব্ৰু ছৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। লগতে দেওহাঁহ, বাঘ, হাতী আদি অন্য প্ৰাণীৰো বসতি স্থল হৈছে ডিব্ৰু ছৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। কিন্তু শেহতীয়াকৈ খহনীয়াই ৰাষ্ট্ৰীয় উদ্যানখনৰ প্ৰতি কঢ়িয়াই আনিছে ভয়ংকৰ ভাবুকি। পৰিতাপৰ বিষয় এই যে ৰাষ্ট্ৰীয় উদ্যানখনৰ কেৱল 38% ভূমিতহে গছ গছনি বাকী আছেগৈ। গতিকে স্বাভাৱিকতে ভাবুকি আহিছে বন্যপ্ৰাণীকুলৰ প্ৰতি। এই সন্দৰ্ভত চৰকাৰে গ্ৰহণ কৰা ব্যৱস্থা সম্পৰ্কে প্ৰশ্ন কৰাত বনমন্ত্ৰীগৰাকীয়ে 2024-25ৰ পৰা 2033-34লৈ চৰকাৰে গ্ৰহণ কৰা ব্যৱস্থাপনা পৰিকল্পনাৰ কথা কয়। তাৰ আধাৰত ৰাষ্ট্ৰীয় উদ্যানখনত থকা লাইকা আৰু দধিয়াৰ লোকসকলক স্থানান্তৰ তথা পুনৰ সংস্থাপনৰ কথাও চন্দ্ৰমোহন পাটোৱাৰীয়ে কয়। কিন্তু যদিহে সময় থাকোঁতেই অসম চৰকাৰে খহনীয়া ৰোধৰ বাবে উচিত ব্যৱস্থা গ্ৰহণ নকৰে, তেন্তে শীঘ্ৰেই ডিব্ৰু ছৈখোৱা ৰাষ্ট্ৰীয় উদ্যান নিশ্চিহ্ন হোৱাৰ উপক্ৰম ঘটিব। পৰৱৰ্তী সময়ত বিষয়ৰ গুৰুত্বৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে কি কি পৰিকল্পনা হাতত লয় সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।